ল'ৰা হিচাপে কৈছো যে ভৰি এখন ছিঙি ৰৈ গৈছে আৰু এজন তিনিজন হৈছে মানুহ তিনিজন থাকি ভৰি তিনিজন দুইজন এতিয়া দেখাত ভালে আছে এজনৰ ভৰি চৰি ছিঙি গৈছে আৰু মানুহৰ মগাজো লাগে মানুহকেইটা গম নাপাব গাড়ীখন ব্ৰইলাৰ আনিছে কিহত খুন্দা পানীলে এই প্ৰায় দলৰ মাথাত মাৰিছে গাড়ীখন ব্ৰইলাৰ আনিছে কিহত খুন্দা পানীলে